বিশ্বকাপ 2023ৰ অধিনায়ক দিৱসত অঘটন অনুষ্ঠানৰ মাজতে টোপনিত লালকাল টেম্বা বাপুমা, লগে লগে বিশ্বজুৰি ভাইৰেল বাপুমা, দক্ষিণ আফ্ৰিকাৰ অধিনায়কৰ প্ৰতিক্ৰিয়া। বৃহস্পতিবাৰৰ পৰা ভাৰতত অনুষ্ঠিত হৈছে বহু প্ৰতীক্ষিত ICC এদিনীয়া বিশ্বকাপ ক্ৰিকেট। বিশ্বকাপ ক্ৰিকেট আৰম্ভ হোৱাৰ মাত্ৰ এদিন পূৰ্বে বুধবাৰে 10টা দলৰ অধিনায়কসকল একত্ৰিত হৈ পালন কৰিলে অধিনায়ক দিৱস, অংশগ্ৰহণ কৰিলে আনুষ্ঠানিক ফটোশ্বুটত, লগতে ইণ্টাৰেক্টিভ পেনেল অধিৱেশনত ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন ক্ৰিকেটাৰ ৰবি শাস্ত্ৰী আৰু ইংলেণ্ডৰ বিজয়ী অধিনায়ক ইয়ন মাৰ্গানৰ সৈতে মত বিনিময়ত অংশগ্ৰহণ কৰিলে 2023 বিশ্বকাপৰ অধিনায়কসকলে। এই অনুষ্ঠানতে ঘটিল এই ঘটনা। অধিনায়কৰ ৰাউণ্ড কনফাৰেন্সৰ সময়ত দক্ষিণ আফ্ৰিকাৰ অধিনায়ক টেম্বা বাপুমা কেমেৰাৰ লেন্সত আবদ্ধ হ'ল টোপনি যোৱা অৱস্থাত। শ্ৰীলংকাৰ অধিনায়ক দাসুন চনকা আৰু নিউজিলেণ্ডৰ অধিনায়ক কেন উইলিয়ামছনৰ মাজতে বহি থকা টেম্বা বাপুমা এনেদৰে অনুষ্ঠানৰ মাজতে টোপনিত লালকাল হৈ পৰিছে। লগে লগে ছ'চিয়েল মিডিয়াত ব্যাপক ৰূপত ভাইৰেল হৈ পৰিল দক্ষিণ আফ্ৰিকাৰ অধিনায়কগৰাকী। একাংশই ছবিখন পোষ্ট কৰাৰ সময়ত কেপশ্যনত লিখিলে এনেদৰে, টেম্বা বাপুমা এইমাত্ৰ বিশ্বকাপৰ অধিনায়কৰ সন্মিলনত টোপনি গৈছে। বাপুমাৰ টোপনি যোৱাৰ ফটো ভাইৰেল হোৱাৰ লগে লগে নেটিজেনে হাস্যৰসিকতাৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে। অৱশেষত ইয়াৰ প্ৰত্যুত্তৰ দিবলৈ বাধ্য হ'ল দক্ষিণ আফ্ৰিকাৰ অধিনায়কজনে। বাপুমাই এই সকলো কথা নস্যাত কৰি লিখিলে এনেদৰে, মই কেমেৰাৰ কোনক দুখ দিওঁ, মই শুই থকা নাছিলোঁ। এনেদৰে অধিনায়কৰ অধিৱেশনত টোপনি যোৱাৰ কথা একেমুখে নস্যাত কৰিলে টেম্বা বাপুমাই। এইগৰাকী অধিনায়কৰ নেতৃত্বতে অহা 7 অক্টোবৰত শ্ৰীলংকাৰ বিৰুদ্ধে 2023 বিশ্বকাপত অভিযান আৰম্ভ কৰিব দক্ষিণ আফ্ৰিকাৰ ক্ৰিকেট দলটোৱে। উল্লেখ্য যে এদিনীয়া বিশ্বকাপৰ ইতিহাসত এতিয়ালৈকে এবাৰো খিতাপ জয় নকৰা দেশৰ তালিকাত আছে দক্ষিণ আফ্ৰিকা। এই ছিজনত টেম্বা বাপুমা বাহিনীৰ প্ৰদৰ্শন কেনে হ'ব তাৰ ওপৰত দৃষ্টি থাকিব অনুৰাগীসকলৰ। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।